এয়া আকাশবাণী গুৱাহাটী ডিব্ৰুগড়। এতিয়াৰ বাতৰি পঢ়িছো পুলক গগৈয়ে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নগাঁও জিলাৰ ঢিঙত এগৰাকী ছাত্ৰীক যৌন নিৰ্যাতনৰ ঘটনাৰ তদন্তৰ বাবে দিয়া নিৰ্দেশ অনুসৰি আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং আজি ঢিঙত উপস্থিত হয়। সঞ্চালক প্ৰধানগৰাকীয়ে ঘটনাস্থলী পৰিদৰ্শন কৰাৰ লগতে ছাত্ৰীগৰাকীৰ ঘৰত উপস্থিত হৈ অভিভাৱকৰ সৈতে মত বিনিময় কৰে। পাছত ঢিং আৰক্ষী থানাত সাংবাদিকৰ সৈতে হোৱা কথা বতৰাত শ্ৰীসিঙে কয় যে ঘটনাৰ সংক্ৰান্তত তদন্তই সঠিক দিশত অগ্ৰগতি লাভ কৰিছে। যথেষ্ট তথ্য প্ৰমাণ আৰক্ষীয়ে ইতিমধ্যে লাভ কৰিছে আৰু অতি কম সময়ৰ ভিতৰতে দোষীক চিনাক্ত কৰা হ'ব বুলি তেওঁ আশ্বাস দিয়ে। উল্লেখযোগ্য যে এই ঘটনাৰ পৰিপ্ৰেক্ষিতত ঢিং অঞ্চলৰ বিভিন্ন দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছে। মুখ্যমন্ত্ৰীয়ে আৰক্ষীক তাৎক্ষণিকভাৱে ঘটনাৰ দোষীৰ বিৰুদ্ধে উচিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিছে। মুখ্যমন্ত্ৰী শৰ্মাই সামাজিক মাধ্যমৰ এটা পোষ্টত এই ঘটনাক মানৱতাৰ বিৰুদ্ধে অপৰাধ বুলি উল্লেখ কৰিছে। সাংবাদিকৰ সৈতে হোৱা কথা বতৰাত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে ঘটনাত জড়িত থকাসকলৰ বিৰুদ্ধে চৰকাৰে দৃষ্টান্তমূলক ব্যৱস্থা গ্ৰহণ কৰিব। ইতিমধ্যে আৰক্ষী এজনক গ্ৰেপ্তাৰ কৰাৰ লগতে ঘটনাৰ লগত জড়িত আন দুজনৰ খবৰ পোৱা গৈছে বুলি তেওঁ উল্লেখ কৰে। ইপিনে ছাত্ৰীগৰাকীৰ শাৰীৰিক অৱস্থা বৰ্তমান সুস্থিৰ বুলি নগাঁও চিকিৎসা মহাবিদ্যালয়ৰ অধীক্ষকে জানিবলৈ দিছে। নগাঁও জিলা প্ৰশাসনে ছাত্ৰীগৰাকীৰ চিকিৎসাৰ ক্ষেত্ৰত যাতে কোনো ত্ৰুটি নাথাকে তাৰ বাবে নিৰ্দেশ দিছে। তদুপৰি জিলা আৰক্ষী বিভাগে সমগ্ৰ বিষয়টো গুৰুত্ব সহকাৰে গ্ৰহণ কৰি দোষীক কৰায়ত্ব কৰিবলৈ সকলো প্ৰচেষ্টা অব্যাহত ৰাখিছে। জিলা প্ৰশাসনে জনসাধাৰণক শান্তি শৃংখলা বজাই ৰাখি দোষীক কৰায়ত্ব কৰি উচিত শাস্তি প্ৰদান কৰাৰ ক্ষেত্ৰত সহযোগিতা আগবঢ়াবলৈ সকলোৰে প্ৰতি আহ্বান জনাইছে। যোৰহাট লোকসভা সমষ্টিৰ সাংসদ গৌৰৱ গগৈয়েও ঢিঙৰ ঘটনাৰ পৰিপ্ৰেক্ষিতত উচিত তদন্তৰ বাবে আৰক্ষী আৰু স্থানীয় লোকসকলক একত্ৰিতভাৱে সহযোগিতা আগবঢ়াবলৈ আহ্বান জনাইছে। নিৰ্যাতনৰ সন্মুখীন হোৱা কিশোৰীগৰাকীৰ অভিভাৱকৰ প্ৰতি সহমৰ্মিতা প্ৰকাশ কৰি তেওঁ কয় যে এই ঘটনাৰ উচিত তদন্তৰ ক্ষেত্ৰত কোনো সুৰুঙা থাকিব নালাগে। ইপিনে ঢিঙত সংঘটিত ঘটনাৰ বিৰুদ্ধে শিৱসাগৰ জিলাৰ দলমুখ চাৰিআলিত কেইবাটাও দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছে। মৰিগাঁও জিলাতো এটা স্বেচ্ছাসেৱী সংগঠনৰ শতাধিক নেতা কৰ্মীয়ে ঢিঙৰ ঘটনাৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। সমগ্ৰ দেশতে আজি প্ৰথম ৰাষ্ট্ৰীয় মহাকাশ দিৱস পালন কৰা হৈছে। নতুন দিল্লীত আজি ৰাষ্ট্ৰীয় মহাকাশ দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে কয় যে কেৱল মহাকাশ খণ্ডতে নহয় দেশৰ আৰ্থসামাজিক উন্নয়নতো ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৱে গুৰুত্বপূৰ্ণ অৱদান আগবঢ়াইছে। তেওঁ কয় যে মহাকাশ খণ্ডৰ বিকাশৰ ফলত স্বাস্থ্য, পৰিবহণ, পৰিৱেশ, শক্তি, নিৰাপত্তা, তথ্য প্ৰযুক্তি আৰু আন আন বহু খণ্ড লাভান্বিত হৈছে। লগতে মহাকাশ অন্বেষণে মানৱ জাতিৰ সামৰ্থ্য বৃদ্ধি কৰিছে, কল্পনাক বাস্তৱায়িত কৰিছে, বিশ্ব ব্ৰহ্মাণ্ডৰ ৰহস্য উদ্ঘাটন কৰিছে। ইছৰোৰ চন্দ্ৰযানে চন্দ্ৰত অৱতৰণ কৰা সময়খিনি সকলো ভাৰতীয়ৰ বাবে গৌৰৱৰ মুহূৰ্ত বুলি শ্ৰীমতী মুৰ্মুৱে প্ৰকাশ কৰে। তেওঁ কয় যে মহাকাশ দিৱস উদযাপন কৰাটো প্ৰশংসনীয় পদক্ষেপ। ন্যূনতম সম্পদৰ জৰিয়তে সম্পন্ন কৰা মঙ্গল অভিযান, একে সময়তে এশতকৈও অধিক উপগ্ৰহ উৎক্ষেপণ আদি বহু কৃতিত্বৰে ভাৰতৰ মহাকাশ খণ্ডৰ বিকাশ অসাধাৰণ বুলি ৰাষ্ট্ৰপতিগৰাকীয়ে মন্তব্য কৰে। 2030 চনৰ ভিতৰত মহাকাশ অভিযানক আৱৰ্জনামুক্ত কৰাৰ ইছৰোৰ পৰিকল্পনা ৰাষ্ট্ৰপতি শ্ৰীমুৰ্মুৱে প্ৰশংসা কৰে। আনহাতে কেন্দ্ৰীয় মহাকাশ স্বতন্ত্ৰ ৰাজ্যমন্ত্ৰী ডঃ জিতেন্দ্ৰ সিঙে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন চৰকাৰে মহাকাশ খণ্ডৰ পূৰ্বৰ জটিলতাসমূহ দূৰ কৰিছে বুলি মত প্ৰকাশ কৰে। ডিব্ৰুগড় জিলায়ুক্তৰ কাৰ্যালয়ত আজি ৰাষ্ট্ৰীয় পেলু নিৰ্মূলকৰণ দিৱস 2024 সন্দৰ্ভত গঠন কৰা জিলা টাস্কফৰ্চৰ এখন সভা অনুষ্ঠিত হয়। অহা 29 আগষ্টত ৰাষ্ট্ৰীয় পেলু নিৰ্মূলকৰণ দিৱস 2024 উদযাপন কৰা হ'ব। এই দিৱসৰ মূল উদ্দেশ্য হৈছে এবছৰৰ পৰা 19 বছৰ বয়সৰ ল'ৰা ছোৱালীৰ কৃমি সম্পূৰ্ণৰূপে নিৰ্মূল কৰা। এই ৰাষ্ট্ৰীয় পেলু নিৰ্মূলকৰণ কাৰ্যসূচীত প্ৰতিখন বিদ্যালয় আৰু অংগনবাড়ী কেন্দ্ৰসমূহত 1-19 বছৰ বয়সৰ ল'ৰা ছোৱালীক বিনামূলীয়াকৈ কৃমিনাশক দৰৱ দিয়া হ'ব। অসম শক্তি বিতৰণ কোম্পানী লিমিটেড চমুকৈ এ পি ডি চি এল যোৰহাটৰ উদ্যোগত আজি যোৰহাট বিজ্ঞান কেন্দ্ৰ আৰু তাৰকাগৃহ প্ৰেক্ষাগৃহত প্ৰধানমন্ত্ৰী সূৰ্যঘৰ বিনামূলীয়া বিদ্যুৎ আঁচনিৰ প্ৰচাৰ আৰু প্ৰসাৰৰ উদ্দেশ্যে এখন সজাগতা সভা অনুষ্ঠিত হয়। প্ৰতিমাহে 300 ইউনিট পৰ্যন্ত বিনামূলীয়া বিদ্যুৎ যোগান ধৰি 1 কোটি পৰিয়ালৰ ঘৰ পোহৰাই তোলাৰ লক্ষ্যৰে হাতত লোৱা এই আঁচনিৰ অধীনত কেন্দ্ৰীয় চৰকাৰৰ লগতে ৰাজ্য চৰকাৰে ৰুফটপ সৌৰশক্তি স্থাপনৰ সৰহভাগ ব্যয় বহন কৰিব বুলি জানিব পৰা গৈছে। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।